नमस्कार पुनः स्वागत जानसो आसामीज मम्मी चेनेल मैं मम्मी आज मैं निजे हाँ उठी से सो मैं भिडिओ आरम्भ कर आगते ही हाँ से मैं निजे निजे हाँसो न सो सरक भिडिओ बनाल लैलो और भाई से नकुट खुही आसे मैंने इतना चकुते चकु खूब हो सो चकु खूब हो पासी अलग सलब चकु खोला तो कमी जो ना तार मजते आज मैं एक भिडिओ बनवा ना दिया ना और आज भाविल भिडिओ बना और कि भिडिओ बना मैंने भाई न सो छाली एजनी मैं मैं पढ़ाऊ दी छीक पढ़ाऊँ एबार तृतीय मान श्रेणी आजिकल तो तृतीय मान श्रेणी चौथ श्रेणी सभी गुस गल क्लास टू क्लास थ्री क्लास फोर हे हल न आसामीज मीडियम स्कूलबू तेक कबले लगे सो हेटो कारण मैं भिडिओ बनालो क्लास थ्री पढ़ार एजनी छालीक मा देखे बहुत रिकुवेस्ट कर रिकुवेस्ट करे मैं कलो सो चाँव और पढ़ाब लगे जो पढ़ा दूम आ कि मोर प्रब्लेम आसे सो ये समय तो मैं दुकान थकूँ हेन मैं दुकानते पारे पढ़ा दु पारिम कि मैं घर नो कारण दुकान पारिम मानने जी रूम तो मैं इतना कथ कैसे देखी से सम्पूर्ण रूम तो अपना ना देखुआ एक देखिए सके सके मोर भिडिओ मैं ये दुकान और ये एन टेबुल आसे मोर सो ये उपने खुजे सो हेटे भाविल इते पार जो पढ़ाम कारण बाहर लोसलो खूब कमक बाहर दुकानों आसे तेने पे कवश्य एक्सुअलि कैसे पुस्की पुस्की तो आसामीज नजाने सो तर इंग्लिश मीडियम है तर आसामीज पढ़ नजाने तथा तक ठीक है इंग्लिश खी बार मैं चाह बी मार सब हेखे सो ये कारण मैं भिडिओ बनबलगिया हल जो क्लास थ्री पढ़ा छाली एजनिये जे मानने क ख अखन भल पढ़ नजाने भल लिख नजाने तेनेक छाली क्लास थ्री केनेक पाले स्कूलो स्कूलबू आजिकाली गवर्नमेंट जीविया स्कूल आसे स्कूलबू ली बहुत कम आगते जिम्मा ली आम पढ़ी आम स्कूल सार बैदे आम जनेक पढ़ा भगा भगा दी कई जुग्नता मुखस्थलम पढ़ले बेगनता मुखस्थलम एभग एभग एने भगे दी कई कारबाक जी दुई भाग तो लय कार थ्री भाग तो कार फोर भाग तो हेनेक भगे दी ठीक तैने पढ़ी आम जैसे पढ़ी अक स्कूल पढ़ा स्कूल पढ़ू घर पढ़ू आम ट्यूशन की बस्तु बुझी नपाल कि आज जुगत एनेकवा ट्यूशन नहले नचले सा एघर पृथ्वी तो इन मानु आज सको मानु तो समान ननी दुखिया सको आसनी मानुखे ट्यूशन दी घर मा देखे चाक पढ़ा नएक ट्यूशन दी ठीक है ट्यूशन कर स्कूल गई से क्या समय टाइम पासे मा बपेके समय दी मा देखे पढ़ा से कि दुखिया मानु एनेकवा दुखिया मानु आसो ला छी चाल टाइम नपाय स्कूल दी स्कूल दूते गम पासे लाजी लो घर अवस्था पाति के दायित्व तो स्कूल सार बैदे लो लगे न सो सार बैदे के मानने पढ़ा से और सार बैदे छात्र छ्रीजी ऊपर कि गुरुत्व दी तक मैं अक भिडिओ कर रखी और अपना मजदूर शेयर करण जी निकी छी मैं आज एमाह एमाह इंग्लिश कविता तक मैं मुखस्त करो नारो मार्डार टू स्पेलिंग ना लिटिल टू मैं स्पेलिंग पे पढ़ नजाने एनेकने एमाह तार पद मा कैसे कई अंक परीक्षा आज अंक पढ़ा लगे अंक पढ़ा आजिकल अंक कितबन तो अक्षर लिखी दिया थके न तुम लोग श्रेणीकोठा दस जन छात्र छी आस तार अमुकने पाले इन अमुकने पाले इन तीन पढ़ अबियासलि पढ़ लगे जी छाली पढ़व नजाने तर अंक के अंक कटाखन मिले अंक पढ़ कलो तुम लोग नारे एट अंक आसे त ल तल तल तो तंतिया त ल तो कले कि तल सोटा अक्षर लग लगे कि हम वर्ड तो कब नारे एने किसान मानने हेरी आसे सो चौध तो चुधर षोल्ल तो षोल एने किसान कथा क्यों अकान भिडिओ बनालू तक आज मैं पढ़ाल पढ़ाते भिडिओ बनालू बोलक भिडिओ तक के पढ़े कि अपना देख और भिडिओ चाय भल लगे लाइक एट कर और तार ऊपर अपना बढ़िया कमेन्ट लिख आशा करल बोलक भिडिओ आरम्भ करूँ मत पढ़ जो इतना प्रथम सी दंतिया ध
কি হব কি হব হলো প্রথম চতৈকে চৈ দন্তিয়া ধত জকাই ধ কি হব দন্তিয়া ধত জকাই ধ কি হব কি হব সুধরা হাঁহিছ কিয় লাজ লাগা নাই নি সুধা লাজ পাছ না তো হাঁহিছ কিয় কি হব সেইটো ক ভালকে ক সুধৰ সুধৰ শব্দটো কোনে শিকাইছিলে স্কুলত শিকোৱা নে ঘৰত শিকোৱা সুধৰ কোনে শিকাইছিলে মায়ে নে পাপাই নে ঘৰত সুধৰ কি বস্তু সুধৰ বস্তুটো মানুহে খায় নে পিন্ধে নে শুৱে নে গাত লয় নে কি কি বস্তু সুধৰ সুধৰ কি বস্তু চৈধ্য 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 তাৰপিছত কি বাইদেউজনীৰ নাম কি বাইদেউজনীৰ নামটো নাজানো বাইদেউজনীৰ নামটো নাজানো তই যদি স্কুলত পঢ়িছ তই বাইদেউৰ নামটো নাজানো নে বাইদেউৰ নামটো সুধাই নাই স্কুলত লিখিবলৈ নিদিয়ে নহয় বৰ্ডত বাইদেউজনীয়ে কি পঢ়ায় এনেকে অসমীয়া পৰিৱেশ এনেকে পঢ়ায় অসমীয়া পৰিৱেশ পঢ়ায় কিমান সময় ক্লাছ কৰে তাৰপিছত ক্লাছ কৰি কেইটা ক্লাছ কৰে দিনটোত দিনটো আঠটাৰ পৰা ক্লাছ বহে তাৰপৰা আঠটাৰ পৰা ক্লাছ নবহে জানো অঁ মই কি জানো যত কৈ যাওঁ তাৰপৰা পেচাবৰ বেল দিয়ে তাৰপৰা গাড়ী অকণমান পেচাবৰ বেল দিয়ালৈকে আমি এনে কি কৰিম মেমে বৰ্ডত এনে এনেকৈ এ বি চি চি ডি এইবোৰ লিখি দিব দিয়ে নোৱাবোৰক এনেকৈ আমি যদি নোৱাওঁ নহয় মোৰ লগত নোৱাবোৰ দি থাকে এনেকৈ তাৰপৰা এনেকৈ দি থাকে নহয় তাৰপৰা ভাত আহে ভাত খোৱা বেল দিয়ে তাৰপৰা ভাত খাই কাঁহী চাহী ধুই পিনি কাঁহী তাতে দিয়ে দেই স্কুলতে দিয়ে কাঁহী চাহী ধুই খেলিবলৈ আহোঁ অকল এটা ক্লাছ কৰিলে ছটা ক্লাছ হ'ব লাগে ৰাতিপুৱা চাৰে সাতটাৰ পৰা স্কুল বহে এটা বজালৈকে এটা বজালৈকে তহঁতৰ মাষ্টৰনী একোৱেই নপঢ়ায় এটা ক্লাছ কৰি তহঁতক বেল দি দিয়ে পেচাব কৰা বেল দিয়ে তাৰপিছতে খানা বেল দিয়ে তাৰপিছত খেলিবলৈ দিয়ে সেইখিনিয়ে তাৰপৰা আকৌ খেলাৰ পিছত আকৌ অমু আপোনাৰ দেশ গাবলৈ বেল দিয়ে তাৰপৰা চুটি বেল সেইটো চুটি বেল হয় নে অমু আপোনাৰ বেল গাবলৈ অ আখন একদম ধুনীয়াকৈ লেখ অ আখনে ক খনে লেখ তই এতিয়া ক্লাছ থ্ৰীত পঢ়া ছোৱালীজনী মই তোক অ আ শিকাবলগীয়া হৈছে সেইকাৰণে অ আখন ক খন ধুনীয়াকৈ লেখ সেইখিনিতে অ আ ক খ লিখি হৈ গ'ল এজনী ক্লাছ থ্ৰীত পঢ়া ছোৱালী আখ চাওক আখটোতো বাদেই দেখিছেনে আখ লিখিছে ক্লাছ থ্ৰীত পঢ়ে বোলে দেই তাৰপিছত তলকেইটা মই আপোনালোকক দেখুৱাই দিছোঁ কি লিখিলে তলবীয়া শ অন্ত্যেষ্ট জ ৰ ল ৱা ব তলবীয়া শ হ দন্তীয়া শ মূৰ্ধন্য়া শ ক্ষয় দেৰ ধেৰ অন্ত্যেষ্ট য় বেজান্তটো লিখিলে ওলটাকে এইটো বেজান্তটো লিখিছে দেখিছেনে এইটো ওলটাকে এইটো বেজান্ত ওলটাকে অনুষ্ঠ বিহচন বিন্দু এইটো তলবীয়া শ হ তলবীয়া শহে হটো যে লিখিলি হ ঠাইত মধুনীয়া শ বুলিছিল তলবীয়া শ মধুনীয়া শ দন্তীয়া শ তাৰপিছতে হ আহে তই কি লিখিলি ক্লাছ থ্ৰীত পঢ়া ছোৱালীজনীয়ে চাই লওক ক খন যদি শুদ্ধকৈ লিখিব নাজানে তেতিয়াহ'লে কি হয় ক্লাছ থ্ৰীত পঢ়া ছোৱালীজনীক এতিয়া মই অ আ ক খ লিখিব দিবলগীয়া হৈছে বুজিছেনে তেতিয়াহ'লে স্কুলত মাষ্টৰ মাষ্টৰনীয়ে কি পঢ়াইছে কি কি কৰিব কি নকৰিব আপোনালোকে দেখিছেনে এয়া আখ গছ চাওক ক্লাছ থ্ৰীয়ে এই নাৰ্চাৰীত দিয়া ল'ৰা ছোৱালী আখৰ ইয়াতকৈ ভালহে হয় ওৱানত পঢ়ি থকা ল'ৰা ছোৱালীও শিক্ষাগত মানে আখৰ ভাল হয় এতিয়া ক্লাছ থ্ৰীত পঢ়া ছোৱালীজনী আখৰ চাওক এইটো পাতিলে অ আ আ কা হুঁচৰি হুঁচৰিকা এইখিনি লিখিব পাৰিবিনে লেখচোন
হুঁচৰিকা দীঘৰিকা আৰু এইটো দীঘৌকা লিখিছে, দীঘৌ ঠাই দীঘৌকা কি লিখিলে এটা লিখিছে, হুঁচৰিকা দি থৈ দিলে এৰিকাডাল লিখিছে, এয়া এ একা ঐকা চিনেই নাই, উকা আৰু ঔকাডাল লিখিছে অকল একাডাল দি থৈ দিলে, ঔকা সেয়াই এক ক্লাছ থ্ৰীত পঢ়িছে, তেতিয়া স্কুলৰ মাষ্টৰ নে কেনে, যদি ছোৱালীজনীয়ে আকা হুঁচৰিকা দীঘৰিকাখিনিয়ে চিনি নাপায় তেতিয়াহ'লে তাইক বানান কৰি পঢ়িব কেনেকৈ, আখৰখিনিয়ে চিনি নাপায়, ক খ গ ঘ ঙ এইখিনি আখৰ যদি চিনি নাপায় তেতিয়াহ'লে কেনেকৈ পঢ়িব। আজিকালি অসমীয়া মাধ্যমত পঢ়োৱা ল'ৰা ছোৱালী শিক্ষা চাওক, ক্লাছ থ্ৰী ছোৱালীজনীয়ে যদি এতিয়া অ আখ ক খখন যদি লিখিব নাজানে তেতিয়াহ'লে তাই ক্লাছ থ্ৰী পালেগৈ কেনেকৈ, তই কেনেকৈ পালিগৈ কৈ দেচোন, ক্লাছ থ্ৰী কেনেকৈ পালিগৈ, এইবিলাক নপঢ়াকৈ এনেকৈ পঢ়াইছিল নে নাই স্কুলত, পঢ়াইছিলে যদি তই কেলৈ নোৱাৰ, এইখন আমাৰ আগৰ গাঁৱৰ স্কুলত তেনেকৈ নপঢ়ায়, এখনত পঢ়ায়, তই তই কেলৈ নোৱাৰ এখনত পঢ়ায়, যদি এখনত পঢ়ায় যদি পাৰিব লাগে, কেলৈ পৰা নাই, সেইখনত নপঢ়ায় এখনত পঢ়ায় যদি পাৰিব লাগে কেলৈ নোৱাৰ, এক দুইখনৰ কি পঢ়িব নোৱাৰ, অ আ ক খখনৰ পঢ়িব নোৱাৰিলে কেনেকৈ পঢ়িব পাৰিবি ক। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে, যদি ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবই, আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ, আৰু এনে চকুহু হৈ আছে আৰু ধুনীয়া ধুনীয়া এটা কমেণ্ট দিব। চ' চাওক এতিয়া অসমীয়া স্কুলত ল'ৰা ছোৱালীক নপঢ়োৱা কাৰণটো কি, এই ছোৱালীজনীৰ পৰাই আপোনালোকে শিক্ষাখিনি পাই গ'ল, আপোনালোকে গম পালে যে অসমীয়া স্কুলত আজিকালি দুখীয়া হ'লেও এখন প্ৰাইভেট স্কুললৈ মাক বাপেকে লৈ যায়, প্ৰাইভেট স্কুলৰ শিক্ষাটো ভাল, চ' ধনী হ'লেও ধনীখিনিতো প্ৰাইভেট স্কুলত দিবই, দামী দামী স্কুলত দিবই, তেওঁলোকৰ মাকে চাকৰি কৰে দেউতাকে চাকৰি কৰে, কিন্তু দুখীয়া হ'লেও আজিকালি মাকহঁতৰ এনেকুৱা হৈছে যে মোৰ সন্তানটোৱে ভাল এখন স্কুলত পঢ়ক, ঠিক আছে ভাল এখন স্কুলত পঢ়ুৱাইছে কষ্ট কৰি, কিন্তু তাৰ ভিতৰত এনেকুৱা কিছুমান মানুহ আছে যিখিনি মানুহে প্ৰাইভেট স্কুলত পঢ়াব নোৱাৰে, নোৱাৰাৰ ফলত এই ছোৱালীজনী এখন অসমীয়া মিডিয়াম মানে মাধ্যমৰ এখন অসমীয়া মিডিয়াম স্কুলত মাক বাপেকে দিলে, এতিয়া অসমীয়া মাধ্যমৰ স্কুলত তিনি চাৰিজনকৈ টিচাৰ থাকে, সেই তিনি চাৰিজন শিক্ষকে কি কৰিছে, কাৰণ ছোৱালীজনীৰ মুখৰ পৰাই আপোনালোকে গম পালে এটা ক্লাছ কৰে, কোনোবা এদিনা মানে অসমীয়া পঢ়ায়, কোনোবা এদিনা ইংলিছ পঢ়ায়, তাৰপিছতে কি দিয়ে পেচাবৰ বিল, তাৰপিছতে দি দিয়ে বোলে খানা বিল, চাওক ছোৱালীজনীৰ মুখৰ পৰা আপোনালোকক মই সেইখিনিও ৰেকৰ্ড কৰি আপোনালোকৰ মাজত দেখুৱালোঁ, তেতিয়াহ'লে স্কুলত কি ক্লাছ কৰে, খানা খাব, খানা খাই অকণ খেলিব দিয়ে, তাৰপিছত সোমাবলৈ দিয়ে, সোমাবলৈ দিয়ে একো নপঢ়ায় বোলে, আকৌ চুটি বেল মাৰে, অ' মোৰ আপোনাৰ দেশটো গানটো জাতীয় সংগীতটো গাবলৈ দিয়ে, গোৱাৰ পিছতে তেওঁলোকক চুটি দিয়ে, তেতিয়াহ'লে আপোনালোকে ভাবি চাওক যে অসমীয়া লাগে অসমত, অসমীয়া লাগে তে অসমীয়া মাধ্যমৰ গভৰ্ণমেণ্ট স্কুল এখনৰ ছাত্ৰী এগৰাকীয়ে যদি আজি ক্লাছ তৃতীয় শ্ৰেণীত পঢ়ি তাই যদি তোমালোক তল মই মোৰ এই বস্তুখিনি যদি পঢ়িব নাজানে তেতিয়াহ'লে তাই ওৱানৰ পৰা টু, টুৰ পৰা থ্ৰীলৈ কেনেকৈ পাছ কৰিলে, আপোনালোকে কওক থ্ৰীলৈ কেনেকৈ পাছ কৰিলে, যিজনী ছোৱালীয়ে অকণমানো পঢ়িব নাজানে, এটা ৱৰ্ড পঢ়িব নাজানে, একা হুঁচৰিকা দীঘৰিকা হুঁচৌকা দীঘৌকা ৰৌকা এইখিনি যদি চাব নাজানে তেতিয়া সেই ছোৱালীজনী কেনেকৈ পাছ কৰাই দিলে, আপোনালোকে ভাবক, আৰু আপোনালোকৰ মাজৰ পৰা ভাল ভাল এটা কমেণ্ট আহিব বুলি মই আশা কৰিলোঁ, চ' কোনো এই বেয়া নাপাব, কাৰণ ভিডিঅ'টো মানে এইটো কাৰণেই দিবলগীয়া হ'ল, কাৰণ এবছৰ পঢ়িলে ওৱান টু থ্ৰী দুবছৰ পঢ়ি গ'ল, এতিয়া ক্লাছ থ্ৰী পালে, যিজনী ছোৱালীয়ে অসমীয়া পঢ়িবই নাজানে, এঘাৰ বাৰটো আখৰেই লিখিব নাজানে, তেতিয়া তাই ক্লাছ থ্ৰী পালে কেনেকৈ, কাৰণ তাহাঁতৰ অংক কিতাপখনত আছেই, এফালে অংকই আছে এফালে আখৰে লিখিব আছে, যে ষোল্ল ষোল্লটো অংকই লিখিব লাগিব, এফালে এফালে আখৰে লিখিব লাগিব, যদি ছোৱালীজনীয়ে পঢ়িবই নোৱাৰে পৰীক্ষাত কেনেকৈ লিখিব, সেইটো কাৰণে মই ভিডিঅ'টো বনালোঁ, আপোনালোকে বেয়া নাপাব, কাৰণ অকণমান এইবিলাক দেখুৱাই দিয়াটো বা জানি থোৱাটো ভাল, চ' এনেই পুচকি দেখিছে নহয় আমাৰ এইটোতো আধামৰা হয়, মই পঢ়ালেই মানে কৈছোঁ নহয় ভালকৈ যদি পঢ়ালোঁ হয় আধামৰা হ'ল হয়, কাৰণ মই বেছি ধৈৰ্য নাই, কাৰণ আমাৰ মা দেউতা বহুত দুখীয়া আছিলে, চ' আমাকো তেনেকৈ টিউশ্যন চিউশ্যন দিয়া নাছিলে, আমি স্কুলত পঢ়িলোঁ, ঘৰত যিকণ সময় পাওঁ পঢ়োঁ, কিন্তু আমাক টিউশ্যন দিব পৰা ক্ষমতা টিউশ্যন দিলা, তোমাকো দিয়া নাই টিউশ্যন, তুমি নিজেই পঢ়িছা, চ' সেইটো কাৰণে মানে কি
ঘৰত এটা কিছমান এনেকুৱা যুগৰ পৰিৱৰ্তন হৈ গৈছে মাক বাপেকে কাম নকৰিলেও খাবলে নহয় ল'ৰা ছোৱালীকো চাব নোৱাৰে এনেকুৱা হয় তেতিয়াহ'লে স্কুলৰ টিচাৰখিনিয়ে কমচে কম গুৰুত্ব দিব লাগে ন নিদিয়ে কি কৰিব সেইকাৰণে ভিডিঅ'টো বনালোঁ কোনো বেয়া নাপাব আজিলৈ ইমানতে আহিছোঁ নতুন এটা ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ বাই বাই বাই।